চুনু পঞ্চমী খোৱা আছে, মানে পাঁচ মাহ হৈছে। সেইকাৰণে বহাগ মাহৰ এক তাৰিখে বহাগ বিহু দিনাখনে মানে পঞ্চমী খোৱা হৈছে আৰু। এতিয়া যাওঁ তালৈ, সময় পোৱা নাই, মই ভিডিঅ' বনাবলৈ সময় পোৱা নাই আচলতে। এতিয়া তালৈ যাওঁ, কি কিনো নিয়ম নীতি কৰে চাওঁ, মই যদি পাৰোঁ দেখাম, যদি নোৱাৰোঁ নাই আৰু, তাৰ মাজতে অলপ অলপ কৰি দেখুৱাব লাগিব। চুনু পঞ্চমী খোৱা আজি পাঁচ মাহ। নাহিলে নাই ৰুধ হ'ব, মাককে মাত, হ'ব দে মাকক আহিবা নাই চোন, হ'ব দে হ'ব দে, যেনে তেনে নিয়মটো কৰি দে ন। এইটো মেইনজনী লৈ না, পায়কখিনি ধুনীয়া হৈছে দেই, কোনে বনাইছে? ইমান লেজি মানুহ এনেকুৱা, গুচাই ল'লে হয় গোটেইটো গুচাবলৈ লাগে না, অকণ অকণ আমাৰ ধিতি বেটা খাইছ নেকি, দিছে দেই কিমান পুতে, হ'ব দে একো হাঁহিব নালাগে, এইখিনি সময় আমিও খাইছিলো, অঁ হয় না নহয়, অঁ তোমাক দিছে, এইটো তোমাক দিছে, তুমি খাবা দেই, গৰম দেই, আমি গাঁৱত আহিলে আমি খাব পাইছো, নিয়ম নাই, লালুং মানুহ আকৌ ন, আমাৰ ধিতি বেটা খাইছ নেকি, দিছে দেই কিমান পুতে, হ'ব দে একো হাঁহিব নালাগে, এইখিনি সময় আমিও খাইছিলো, অঁ হয় না নহয়, অঁ নহয় তোমাক দিছে, এইটো তোমাক দিছে, তুমি খাবা দেই, গৰম দেই, আমি গাঁৱত আহিলে আমি খাব পাইছো, নিয়ম নাই, লালুং মানুহ আকৌ ন, চাব বিচাৰিছে, খাই দিওঁ, অকমান প্ৰথম বেবী মানে বগা ধক ধক হওক, পায়কখিনি খা, বাপেক আনিলেহে অকমান আহিব, আহি আছো এতিয়া ঘৰলে, ঘৰত সোমাওঁ, এইটোৱে ঘৰ, যাওঁ এতিয়া, বহুত দেৰিও হ'ল, হুঁচৰি গোৱা পাৰ্টিও ৰৈ থাকে, আৰু ঘৰখনত বিহু দিনৰ ঘৰখনত মানে মানুহ নাথাকিলে ভাল নালাগে, সেইটো কাৰণে সোনকালে গুচি আহিছোঁ, চুনুৱে মানে চুমিয়ে মাতি আছিলে, সেইবাবে মই অলপমান দেখা দিলোঁ আৰু, দেখা দি পেলাই এতিয়া ঘৰত বিহু কিনো, হুঁচৰি গোৱা পাৰ্টি আহিব, চাম আৰু, এনজয় কৰিম আৰু সিহঁতৰ লগতে, ক'ৰ পৰা আহিছ, আজাৰগুৰি, আজাৰগাঁও, দে নাচ নাচ নাচ।
น้าว้าวแล้วสวยที่เกตันพาเราสิเด้পুরা মাই আছে দুজনী নব আসলতে মোৰ তিনিজনী নব এজনী আৰু এজনী এইজনী তিনিজনী খাই আছে খাম ইতিয়া এখেতৰ পৰা বেছিকে পাৰ্টি খুজিম বাৰু তেখেতৰ গিয়েকে টেট পাছ কৰিছে এখনে আজি পিঠা খুৱাইছে নবই এই গিয়েকে কিন্তু পুলিচ কৰে দেই এই পুলিচ কৰে এই এই নিজে নিজে মস্ত আনি নিজে মাস্ত আনি এতিয়া আমি খাওঁ আৰু দাদাটো মাস্তৰ দাদাটো মাস্তৰ দাদাটো মাস্তৰ দাদাটো নাই কাৰণে মই এতিয়া মাস্তৰ বুলি কোৱা নাই আৰু সেইটো কাৰণে খাই লওঁ ন মোহে একো নাই চাকৰি পাকৰি দেই এইটো বিহু খাইছে চাহ খাই বৈ ল'লোঁ এতিয়া ঘৰলৈ আহি আছো চাহ খাই বৈ ল'লোঁ আচলতে বৰতা ঘৰত গৈছিলোঁ বৰতা বোৱাৰী বোৱাৰী দুজনী আৰু এজনীটো মোৰ নিজৰেই নহ'ব এতিয়া ঘৰলৈ গৈ আছোঁ আৰু সন্ধিয়া হৈছে অলপমান এফালে হুঁচৰি গোৱা পাৰ্টি আহি আছে মই অলপ অলপকৈহে ভিডিঅ' দেখাই আছোঁ দেই ভিডিঅ' কৰি আছোঁ জন্ম জন্ম হওক কৃষ্ণ ভগতি কৃষ্ণ এই আজি যি ভকত তেওঁলোকে আমাক ভগত বৈষ্ণৱ